কি খাইছে? মই যিছো বৰ আপোনালোকক মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মানে স্কুল যাম বুলি ৰেডি হৈছিলোঁ আৰু তাৰপাছতে বৰষুণ যাক নেৰাই হ'ল ভাবিলোঁ না যাওঁ আৰু তো কাপোৰটো চেঞ্জ কৰি দিলোঁ। আজি তাকে ঘৰতেনো কেনেকৈ এনজয় কৰোঁ আপোনালোকে ভিডিঅ'টো একদম সকলোকে চাই থাকিব। আৰু মানে বৰষুণ দিয়াৰ কাৰণে ঠাণ্ডা ঠাণ্ডাও লাগি গৈছে আৰু পূৰা মানে তাতো কিবা বেয়া বেয়া লাগিব। তো চাওঁ আজি কিবা স্পাইচি খাব পাৰোঁ নেকি। বতৰটো ডাৱৰীয়া হ'লে আৰু অকণমান ঠাণ্ডা ঠাণ্ডা আছে হ'লে খুব জ্বলা নিমখ কিবি খাব মন যায় নহয়। তো চাওঁ আপোনালোকে তেন্তে চাই থাকক কি কি কৰি গৈ থাকোঁ মই আই চেং আৰু আমাৰ ঘৰৰ মানুহখিনি কিনো কৰোঁ। আজি দিনটো বন্ধ যিহেতু বন্ধ নহয় চৰি বৰষুণ দিছে যিহেতু ন এগৰাকীয়ে শুই উঠিয়ে ৰং কৰিছে। ভালকৈ ৰং কৰা আকৌ কিনো বেয়া পাম মই ভালকৈ ৰং কৰাচোন এই ভালকৈ ৰং কৰা বৰষুণৰ কাৰণে আমাৰ দেহাজনী 9টা বজালৈকে শুয়ে থাকিলে আৰু স্কুল যিহেতু নাযাওঁ বুলি ডিচাইড কৰিলোঁ সেইকাৰণে তাইক নুঠালোঁ আৰু আৰু বৰষুণ দি থাকিলেনো কেনেকৈ যাব আৰু শুয়েও ভাল পায় যিহেতু তাৰপাছত উঠিয়ে মুখ হাত কিটা ধুই লৈ তাই ছবি আঁকিবলৈ লাগিলে। ছবি মানে আৰু ৰং কৰিবলৈ লাগিলে এইটো কৰিবলৈ লাগিলে সেইটো কৰিবলৈ লগতে বহিবলৈ কৈছে আৰু সেইকাৰণে কিবাকিবি অকণমান কৰি দিছোঁ আৰু শুই উঠি মাকহঁতৰ লগত থাকিলে অকণমান ভালো পায় যে আৰু লগতে কিবা এটা খুৱাইও ল'লোঁ বাৰু তাইক। তাৰপাছত আকৌ আইচেঙক খেলাই মেলি লোৱাৰ পাছত দ্বিতীয়বাৰ চাহ খোৱাৰ সময় আৰু দ্বিতীয়বাৰ যেতিয়া চাহ বনাইছোঁ সকলোলৈকে চাহ ৰেডি কৰিছোঁ আৰু পাপৰ অলপমান বনাই দিলোঁ যিহেতু চবেই খাই ভাল পায় পাপৰ। Practice. What are you doing, baby? Body rakhaisa? Wow, wow, good. Body to bhal lagis, aru, aru? Aish, bohiya. Oh, baba. Body rakhaisa? Amar to bolalo di. বৰ্তমান আমি এনেই বহি আছোঁ আৰু এতিয়া লগতে খেলি আছোঁ যিহেতু অকণমান মাংস খাম বুলি আৰু জ্বলাই তো মাংস দোকানটো বন্ধ হৈ আছে তাৰমানে এখন অকণমান দেৰি হৈ আছোঁ আৰু যেতিয়া দোকান খুলিব তেওঁ আনিবগৈ আৰু জ্বলাবলৈ গৈছে কুকুৰা তো আপোনালোকে গোটেই চেংমৰা শাকটো সকলোৱে খায়েই চাগে খাই ভাল পায় আমিও বহুত খাই ভাল পাওঁ ঘৰৰ মানুহখিনিয়ে আৰু চেং নোখোৱাবিলাকেও চেংমৰা শাকৰ নামটো শুনিছে আৰু চেংমৰা শাকটোত কাঁইট কাঁইট নিচিনাও থাকে যে সেইখিনি অকণমান গুচাই গুচাই লৈ ছাইডৰখিনি গুচাই গুচাই লৈ ধুনীয়াকৈ কুটি আছোঁ লাহে লাহে কাঁইটখিনি থাকিবলৈও আকৌ কিবা খাবলৈও ভাল নালাগে যে মানে কিছুমানে বাৰু তেনেকৈয়ে খায় তথাপিও মই মানে কাঁইটটো আঁতৰাই খায়ে অকণমান বেছি ভাল পাওঁ তো সেইকাৰণে ধুনীয়াকৈ গুচাই আছোঁ লাহে লাহে কৰি হ'লেও এনেই আমিতো বাৰু মাংসই খাম যিহেতু দোকান খোলা নাই কাৰণে বাৰু এওঁ অনাকৈ নাই আনিবগৈ অলপ পাছত কিন্তু দেউতাই যিহেতু মাংস নাখায় মাংস মানে তেওঁ ব্ৰইলাৰ লোকেল এইবিলাক নাখায় আৰু বেলেগ ছাগলী হাঁহ খায়। কি হ'ব লগালে মামী হৈ যাব মামী হৈ যাব মামী মামী
বেলেগ মানুহ মামী বনাই দিলো বেলেগ মামী বনাই দিলো ধুনীয়া লগাই দিলো ভাল লাগিছে ভাল লাগিছে আজি ঘিল লগা নাই নি মামীয়ে মলম লগালে ভয় লাগে ভয় লাগে বগা হৈ যাব নি আছে তোমাৰ নামটো কি হয় মামী বৰুৱা হৈ যাবা লগাই দিছিলো এখন গোটেইখন আহি হাতখন আহি নিজে ধুইয়ে পেলালে কি ধুলা আহি হলা যদি ধুইয়ে পেলালা লাগিবলৈকে নাপালে দেখোন কেলে ধুই দিছা এই হাতখন বেয়া নহয় মই গা ধুৱাই দিলো হয় নহয় মই গা ধুৱাই দিলো হয় নহয় তোমাৰ হাতখন কেলে ধুলা কামবিলাক আজৰি হোৱাৰ পাছত মই বেম্বো প্লাণ্ট মানি প্লাণ্ট খিচপাৰো মানে পানীখিনি অকণমান সাল সলনি কৰি দিছোঁ পানীখিনি অকণমান সাল সলনি কৰি থাকিব লাগে আৰু মাজে মাজে নহ'লে যিহেতু মনি প্লাণ্টটো গেলি যায় যে বেম্বো প্লাণ্টটো সহজতে পটককৈ বেয়া হৈ নাযায় কিন্তু মনি প্লাণ্টৰ আগকেইটা সোনকালেই অকণমান কলা পৰি যোৱাৰ চান্স থাকে তো সেইকাৰণে অকণমান মেৰামতি কৰি মানে যত্ন কৰি থাকিব লাগে আৰু কি খাইছা দেহা কাজু খালা ৰোষ্টটো কোনে বনাই দিলে তুমি বনালা গোটেইখন ডেৰাই পেলালা ডেৰাই পেলালা গোটেইখন ফ্ৰাই কৰোঁতে কাজু খাবা
মাজে মাজে যদি সময় উলিয়াব পাৰোঁ অলপমান কম্পিটিটিভ এক্সামৰ কাৰণে কিবা পঢ়া মেলা অকণমান কৰোঁ। মানে সময়টো কেতিয়াবা বাৰু সময় নাপাওঁ, কিন্তু যেতিয়া সময় পাওঁ মই অকণমান চাওঁৱেই, মানে তেনেকৈ মাজে মাজে অকণমান অকণমান চাই থাকিলেহে পাছত সহায় কৰিব ঘপককেনো আৰু এক্সাম আছে বুলিয়ে পঢ়ি দিলেও নহয় যে, সেইকাৰণে মাজে মাজে সময় উলিয়াই আজৰিৰ সময়ত অকণমান চাওঁ আৰু কামকেইটা আজৰিকৈ গধূলি বেলিকা। তাৰপিছত দিনত যে মই বেচন আৰু দৈ মিক্স কৰি লগাই থৈছিলোঁ, আইচক্ৰীমক লগাই দিছিলোঁ, মানে মই লগাবৰ কাৰণেই বনাইছিলোঁ। তাৰপাছত তাই লগাওঁ লগাই দিয়া বুলি ক'লত অকণমান এনেই লগাইলোঁ, প্ৰথম লগাই দিছোঁ, তাই মানে এনেই বৰ ঘিণ কৰে, কিন্তু মানে আজি লগাওঁ বুলি ক'লে লগাই দিলোঁ। চ' মুখখন অকণমান স্কাৰ্প কৰি চাফা কৰিলোঁ, মুখখন মানে ইমান বেছি বেয়া হৈ গৈছে, তো মুখখন অকণমান স্কাৰ্প কৰি ল'লোঁ। তাৰপাছত বেচন আৰু দৈখিনি লগাই দিছোঁ আৰু ধুনীয়াকৈ। কচু দাইল কচু দাইল এই কচু তাৰপৰা মাটি দাইল মগু দাইল চব মিহলিকে চব মিহলি দাইল খাম এতিয়া দেই। কি খাইছা? মাংসৰ পিছ ভাত, গুড গুড, খোৱা খোৱা, অঁ নিজে খোৱা, ভেৰি গুড, খোৱা অঁ যাওঁগে যাওঁগে, খাই পাই খাই থাকি আমি যাওঁগে দেই। বোলা মই তোমাক বেলেগ ভাত দিম, মই তোমাক বেলেগ ভাত খুৱাই দিম, মই একো নকওঁ, মই মুখখন ধুই দিম, ধুই দিম, মই একদম বহুত ধুনীয়া হৈ যাম। জলদি খোৱা খোৱা, আহ গুচি আহ, গ'ল আহা। আমি খাই বৈ আজৰি হৈ আহিলোঁ, আইচক্ৰীমক খোৱালোঁ দেউতা মা ভণ্টি চবেই, আমি খালোঁ আৰু গোটেইখিনিয়ে ভাগে ভাগে খোৱাখিনিয়ে খাইছোঁ। মই এওঁৰ লগত খালোঁ যেনিবা, এওঁলৈ অকণমান ৰৈ দিলোঁ আৰু। তাৰপিছত ভণ্টিক চুলিত তেল লগাই দিবলৈ ক'লোঁ, তাই চুলিত তেল লগাই দিলে আৰু আজি মানে পূৰা স্কিন কেয়াৰ হেয়াৰ কেয়াৰ হৈ যোৱাৰ নিচিনা হৈ গৈছে। তাৰমানে বতৰটো ভাল আছে ন, ডাৱৰীয়াও হৈছে আৰু মানে সময়ো আছিলে হাতত বহুত, তো সেইকাৰণে মানে তথাপিও মানে দিনত যিখিনি মানে দৈ আৰু বেচন দি মই বনাইছিলোঁ সেইখিনি আইচক্ৰীম ক'লে মানে মামী বনাই দিয়া, তাইক লগাই দিবলৈ ক'লে লগাই দিলোঁ আৰু। এনেই তাই আজি ফাৰ্ষ্ট টাইম লগাইছে, এইবোৰ ঘিণ কৰে মানে, তথাপি আজি ফাৰ্ষ্ট টাইম লগাইছোঁ, তথাপিও বেছি দিন নৰখালে আৰু, লগালগ গৈ ধুই দিলেগৈ অকণমান পাছতে গৈ পেলাই। তো সেইখিনিও মই মানে এই ৰাতি অলপ আগত লগাইছোঁ, মানে সেইখিনিও মোৰ থাকি গ'ল, মানে তেতিয়া লগাম এই দে বা পাছত লগাম তেনেকৈ থাকি গ'ল। তো স্কুলটো যোৱা নহ'লে আৰু দেওবৰীয়া জ্বলা খালোঁটো দেখিলে, অঁ দেওবৰীয়া বোলে বৰষুণৰ বতৰৰ জ্বলাটো খালোঁটো দেখিছে আৰু, জ্বলা খাই ভাল লাগে যিহেতু বৰষুণৰ বতৰত। তো এতিয়াও আমি সকলোৱে খাই বৈ আহিলোঁ, চুলিত তেল লগালোঁ, কাইলৈ মূৰটো ধুব লাগিব। চ' এতিয়া সকলোবিলাক আজৰি হৈ গ'ল আৰু, আজি দিনটো কি কৰিলোঁ দেখিলে আপোনালোকে এতিয়া। চ' ভিডিঅ'টো একেবাৰে শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বেছি ধন্যবাদ, আৰু আগলৈও মোক এনেকৈ সহযোগ কৰি থাকিব, ভিডিঅ'বোৰ চাই থাকিব। আৰু যিসকলক চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বাই বাই, আকৌ লগ পাম।